কৰিম বিভেদ নাশ, নকৰো পৰত আশ, মই হম জয় প্ৰকাশ। নবীন কামতো নবীন, বীৰ পুত্ৰ জননীৰ, মই হম কৰ্মবীৰ, মই হম কনকলতা, প্ৰাণ বলি দিও উদ্ধাৰি আনিম দেশৰ স্বাধীনতা, মই হম কনকলতা, মই কুশল কোঁৱৰ হম, দেশৰ কাৰণে হাঁহি হেলা ৰঙে ডিঙিত চিপ জৰি লম, মই কুশল কোঁৱৰ হম। আমি নৱভাৰতৰ নতুন গজালি, নতুন উৎসাহ গাত, মৰততে আমি সৰগ ৰচি ফুলাম পাৰিজাত।